হাই বন্ধুবান্ধী সকল ওয়েলকাম জানাইছো আলি মেডিসিন ইউটিউব চ্যানেল মই ফজলুল বন্ধুবান্ধী সকল মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছো আজিৰ টপিকটো অত্যন্ত গুৰুত্বপূৰ্ণ বিশেষকৈ সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত হয় আজিৰ টপিকটো হ'ল ভাইনেক্স পি চিৰাপ ভাইনেক্স পি চিৰাপ কি কি বেমাৰ হ'লে আমি সৰু ল'ৰা ছোৱালীক দিব পাৰোঁ বা ইয়াৰ খোৱা নিয়ম কি ইয়াৰ ছাইড ইফেক্ট কি বা কি কি কম্পজিশ্যনে বনোৱা হৈছে কিমান দামত আমি পাম সকলো তথ্য জানিবলৈ আমি চেষ্টা কৰিম বন্ধু বান্ধৱসকল ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱসকলে মোৰ ভিডিঅ'খন নতুন নতুন চাইছে মোৰ চেনেলখন নতুন নতুন চাইছে নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকন টিপিবলৈ নাপাহৰিব কিন্তু নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব বা নতুন নতুন মেডিচিনৰ বিষয়ে ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব এইখিনি কৈ মই ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ বন্ধু বান্ধৱসকল ভাইনেক্স পি চিৰাপ এই চিৰাপটো বৰ্তমান যেন কোনটো কোম্পানী বনাইছে আসাম কেমিকেল এণ্ড ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড বনাইছে কিন্তু এই চিৰাপটো এই কোম্পানীটো অত্যন্ত ভাল কোম্পানী হয় আৰু এই কোম্পানীটো আমাৰ অসমৰ গুৱাহাটীত স্থাপিত হয় আৰু আমাৰ লোকেল প্ৰডাক্ট হয় আমাৰ অসমৰ লগতে গোটেই ভাৰতবৰ্ষত এই চিৰাপটো চলি আছে আৰু ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰিয়ে থাকে আৰু অত্যন্ত ভাল ৰিজাল্ট হয় কোনোবাৰিবোৰ এতিয়া আমি জানিম কি কম্পজিশ্যনে বনোৱা হৈছে কোনোবাৰিবোৰ এই চিৰাপটো নেচাৰেল চিৰাপ হয় 100% নেচাৰেল হয় অৰ্থাৎ আমি বিভিন্ন ধৰণৰ গছ বিভিন্ন ধৰণৰ ফল ফল মূল শাক পাচলিৰ পৰা এই ভিটামিনবোৰ লোৱা হৈছে ইয়াতে বিশেষকৈ দি আছে এনাৰ্জি 11.2 KCL কাৰ্বহাইড্ৰেট দি আছে 2.75 গ্ৰাম ফেট 0 গ্ৰাম প্ৰটিন 0 গ্ৰাম ভিটামিন এ 500 IU ভিটামিন B1 0.74 mg ভিটামিন B2 0.75 mg নিচিনামাইড দি আছে 7.50 mg ডি পেন্থানল দি আছে 1.25 mg ভিটামিন B6 দি আছে 0.5 mg ভিটামিন B12 দি আছে 0.5 mcg আর ভিটামিন D3 দি আছে 100 IU আর জিঙ্ক সালফেট দি আছে 22.20 mg 5 ml কন্টেন্সর এই পরিমাণে দিয়া আছে বন্ধু বান্ধবীসকল এতিয়া আমি জানি সৰু ল'ৰা ছোৱালী কি কি ব্যৱহাৰ হ'লে আমি দিব পাৰোঁ যিব বিশেষকৈ যিবোৰ সৰু ল'ৰা ছোৱালী অত্যন্ত কমজোৰ খাব নোৱাৰে খোৱাৰ ইচ্ছা নাযায় বা খাবলৈ মন নাযায় সেই ক্ষেত্ৰত এই ভাইনেক্স পি চিৰাপটো ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে বা লিখি থাকে অৰ্থাৎ যিবোৰ সৰু ল'ৰা ছোৱালী অত্যন্ত কমজোৰ যি খেল ধেমালি অলপ সময় খেল ধেমালি কৰাৰ লগত কমজোৰ ভাৱ হৈ থাকে হাপাতুৰি খাই যায় বা খেলিবলৈ মন নাযায় খেলিব নোৱাৰে বা অত্যন্ত কমজোৰ ফিল কৰে বা কিছুমান সৰু ল'ৰা ছোৱালী দেখা যায় ইয়াতে যিহেতু জিংক আছে ইয়াতে যিবোৰ সৰু ল'ৰা ছোৱালীৰ শৰীৰত তেজৰ পৰিমাণ কম আছে হিমগ্ল'বিন কম আছে সেই ক্ষেত্ৰত তেওঁ ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে কিয়নো তেজৰ পৰিমাণটো এই চিৰাপ খালে বাঢ়ি যায় বা বঢ়াই দিয়ে বনমণিবাসকল ইয়াতে ভিটামিন D3 আছে ভিটামিন D3 সৰু ল'ৰা ছোৱালীৰ হাড়বিলাক মজবুত কৰে বা শৰীৰটো ষ্ট্ৰং কৰে বা হাড়বিলাক ষ্ট্ৰং কৰে সেই ক্ষেত্ৰত এই ভাইনেক্স পি চিৰাপটো আপোনালোকে দিব পাৰে বা ডক্টৰে লিখি থাকে বন্ধু বান্ধৱীসকল ভাইনেক্স পি চিৰাপে সৰু ল'ৰা ছোৱালী মুখৰ যি ৰুচি নাথাকে বা সোৱাদ নাপায় সেই ক্ষেত্ৰত অত্যন্ত ভাল কাম কৰে এই চিৰাপটো খালে সৰু ল'ৰা ছোৱালী খাব পৰা হৈ যায় বা লাহে লাহে ওজনটো বাঢ়ি যায় বা সৰু ল'ৰা ছোৱালী লাহে লাহে শকত হৈ আহে বা যিবোৰ সৰু ল'ৰা ছোৱালী অত্যন্ত কমজোৰ পাতলা হৈ গৈছে বা ওজনটো কমি গৈছে ওজনটো গেইন হোৱা নাই সেই ক্ষেত্ৰত আপোনালোকে এই ভাইনেক্স পি চিৰাপটো দিব পাৰে বন্ধু বান্ধৱীসকল সৰু ল'ৰা ছোৱালীৰ কাৰণে অত্যন্ত ভাল ভিটামিন চিৰাপ হয় বা এই চিৰাপটো অত্যন্ত দৰকাৰী হয় সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কিয়নো যিকোনো ধৰণৰ কমজোৰ হ'লে এই চিৰাপটো আপোনালোকে দিব পাৰে যেনে যিকোনো ধৰণৰ অপাৰেশ্যন হ'ল সৰু ল'ৰা ছোৱালী তাৰপিছত ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে বা আপোনালোকে দিব পাৰে কমজোৰ হৈ যায় তেতিয়া বা সৰু ল'ৰা ছোৱালী কেতিয়াবা জ্বৰ হৈ যায় বা বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হোৱাৰ ফলত কমজোৰ হৈ যায় তেতিয়াও আপোনালোকে এই ভাইনেক্স পি চিৰাপটো দিব পাৰে বা ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰি দিয়ে বন্ধু বান্ধৱীসকল সৰু ল'ৰা ছোৱালীক দিয়াৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত দিব বন্ধু বান্ধৱীসকল এতিয়া আমি জানিম এই সৰু ল'ৰা ছোৱালীক আমি কিমান পৰিমাণত দিব পাৰিম বা খুৱাব পাৰিম বন্ধু বান্ধৱীসকল এই চিৰাপটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অৰ্থাৎ 2 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 2.5 ml-ৰ পৰা 5 ml-কৈ দিনত দুবাৰ দিব খোৱাৰ পিছত আৰু 2 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 3.5 ml-ৰ পৰা 5 ml-কৈ দিনত দুবাৰ দিব খোৱাৰ পিছত আৰু 5 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 5 ml-ৰ পৰা 7.5 ml-কৈ দিনত দুবাৰ খোৱাৰ পিছত সৰু ল'ৰা ছোৱালী যিহেতু ওজন আৰু বয়সৰ অনুপাতে খাবলৈ দিয়া হয় বা খোৱাৰ পৰিমাণটো দিয়া হয় গতিকে ডক্টৰে যি অনুপাতে আপোনালোক সৰু ল'ৰা ছোৱালীক দিয়ে সেই অনুপাতে খাবলৈ দিব বন্ধু বান্ধৱীসকল এতিয়া আমি জানিম এই ভাইনেক্স পি চিৰাপটোৰ কিবা ছাইড ইফেক্ট আছে নেকি
পাইনিস পি সিরাপটো কোনো ধরনের সাইড ইফেক্ট দেখা না যায় বা পাওয়া না যায়, কিন্তু যদি সিরাপটো খাওয়ার পিছত এলার্জিটি কিংবা প্রবলেম পায় বা ডিসেন্ট্রি হয়ে যায় বা বমি ভাব হয় তেনহলে খাওয়াটো বন্ধ করে দিব, বন্ধ করে দিয়ে ডক্টর পরামর্শ লোক। বন্ধুবান্ধীসকল, এই সিরাপটো আমি কিমান দামত পাম? এই সিরাপটো হান্ড্রেড প্রথমে 100 ml আহে আর ইয়ার বটলটো এনেকা ধরনের ধুনিয়া পেকিংত আহে আর বিভিন্ন ধরনের ফল মূলত পিকচার এতে দিয়া থাকে, আপনাদের চাব পারে। আর এই ভাইনেক্স পি সিরাপটো 100 ml সিরাপর দাম হব 86.52 rupees অর্থাৎ 86.52 টাকা। আপনি 86 টাকা মার্কেটত এভেলেবল পাই যাব। বন্ধুবান্ধীসকল, এই সিরাপটো সৰু ল'ৰা ছোৱালীকেইটাৰ অত্যন্ত ভাল ৰিজাল্ট হয়। যদি আপোনালোকৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে তেনেহ'লে এই ভাইনেক্স পি চিৰাপটো দিব পাৰে। দিয়াৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব। অনুমানীসকল, ভাইনেক্স পি চিৰাপৰ বিষয়ে আমি আজি ৰিভিউ কৰিলোঁ বা ইয়াৰ বিষয়ে জানিলোঁ। ইয়াৰ বিষয়ে যদি আৰু কিবা জানিবলগীয়া আছে বা জানিব বুলি ভাবিছে নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্টছ কৰিব, লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখিনি কৈ মই আজিৰ ভিডিঅ'খন শেষ কৰিব লৈছোঁ। থেংক ইউ, ধন্যবাদ।